মামাকৰ ঘৰলৈ গৈ যেন মামাকৰ ঘৰৰ সুতালত উমলিছে এটি কণমানি শিশুৱে আৰু খুব মৰমেৰে সেই দৃশ্য চাই আছে মাতৃগৰাকীয়ে ইছৰোৱে চন্দ্ৰযান ৩ৰ কিছু আপডেট আৰু বিশেষকৈ প্ৰজ্ঞান ৰ'ভাৰখনৰ আৰু বিক্ৰম লেণ্ডাৰখনৰ আপডেট এই ধৰণে নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টত লিখি কিছু নতুন কথা জনাইছে আমি এই মুহূৰ্তত আপোনালোকৰ বাবে কিছু ভিডিঅ' লৈ আহিছো এই ভিডিঅ' আপলোড কৰিছে নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টত ইছৰোৱে এই যেটো ভিডিঅ' প্ৰজ্ঞান ৰ'ভাৰখনে নিজৰ ঘূৰি নিজৰ পাঠ এটা সুৰক্ষিত পাঠ এটা লোৱা যেটো দৃশ্য বা যেটো ভিডিঅ' সেই ভিডিঅ'টো লোৱা গৈছে লেণ্ডাৰ বিক্ৰমৰ ইমেজ কেমেৰাৰ পৰা আৰু এই ল্যান্ডাৰখনত থকা কেমেৰা কেইটাই অহৰহ ইছৰোৰ যি বিজ্ঞানীসকলক এই গুটি আপডেট দি আছে বিশেষকৈ প্ৰজ্ঞান ৰ'ভাৰখন কি ধৰণে আগবাঢ়িছে আৰু তাৰে তেনেকুৱা এটা ভিডিঅ' আপলোড কৰিছে যত দেখা গৈছে যে প্ৰজ্ঞান ৰ'ভাৰখন ঘূৰিছে আৰু ঘূৰি এটা নিৰাপদ পথ এটা নিজে বাছি লৈছে ইয়াৰ পূৰ্বে তেনেকুৱা এটা আপডেট ইছৰোই দিছিলে যে কি ধৰণে গাতত পৰাৰ পৰা নিজকে বচাইছিলে নিজকে ৰক্ষা কৰিছিলে প্ৰজ্ঞান ৰ'ভাৰখনে ৩ মিটাৰ মান পূৰ্বে এটা পূৰ্বানুমান কৰি প্ৰজ্ঞান ৰ'ভাৰখনে নিজৰ বাট হলনি কৰিছিল যাতে সন্মুখত থকা এটা দ গাতত গৈ নপৰি গৈ নিজৰ পাঠ হলনি কৰিছিল আকৌ তেনেকুৱা এটা দৃশ্য ইছৰোই এবাৰ ভিডিঅ'ৰ সৈতে আপডেট কিছু দিছে আৰু ইছৰোই যেখিনি আপডেট দিছে তাত কোৱা হৈছে চন্দ্ৰমা জুন বাইটক মামা বুলি কোৱা হৈছে চন্দা মামা বুলি কোৱা হৈছে আৰু উদাহৰণ এই ধৰণে দিয়া হৈছে যে যেন চন্দা মামা অৰ্থাৎ মামাকৰ ঘৰৰ সুতালত খুব ভালদৰে উমলিছে শিশুটিয়ে অৰ্থাৎ প্ৰজ্ঞান ৰ'ভাৰখনে আৰু সেই দৃশ্য চাই আছে মাতৃয়ে অৰ্থাৎ বিক্ৰম লেণ্ডাৰখনে এতিয়া আমি ইতিপূৰ্বে আপোনালোকক ইয়াৰ পূৰ্বৰ ভিডিঅ'সমূহত আমি আপোনালোকক জনাই গৈছো যে কি ধৰণে এই ৰ'ভাৰ প্ৰজ্ঞানখনত নিজা নিজা কেমেৰা লগোৱা হৈছে আৰু একে ধৰণে বিক্ৰম লেণ্ডাৰখনতো একোটা কেমেৰা আছে নিৰ্দিষ্ট কাম সেই কেমেৰা কেইটাই কৰে যাতে কোনো অঘটন যাতে নঘটে কোনো এটা গাঁতত গৈ যিহেতু চন্দ্ৰৰ বুকুত তেনেকুৱা বহু গাঁত আছে চন্দ্ৰৰ মাটিত তেনেকুৱা বহু গাঁতেৰে ভৰা তাৰ বাবে নিজকে যাতে এটা সুৰক্ষিত পথেৰে আগুৱাই লৈ যাব পাৰে তেনেকুৱা কেমেৰাসমূহে তাত নেভিগেট কৰিবলৈ সহায় দিয়ে বা সহায় কৰে আৰু সেই প্ৰজ্ঞান ৰ'ভাৰখনৰ তেনেকুৱা কেমেৰাই কাম কৰি আছে আৰু প্ৰজ্ঞান খনৰ সেই দৃশ্য এটা ইতিমধ্যে আপোনালোকক দেখুৱাইছো কিন্তু লগতে প্ৰজ্ঞানখনত থকা যিকেটা পেলো যিকেটা ইনষ্ট্ৰুমেণ্ট সেই ইনষ্ট্ৰুমেণ্টকেইটাই কিছু সন্ধান খনিজৰ লাভ কৰিছে প্ৰথমে লিপছ নামৰ ইনষ্ট্ৰুমেণ্ট বিধে বা পেলো বিধে চন্দ্ৰৰ বুকুত অক্সিজেন বিচাৰি পাইছিল সালফাৰ বিচাৰি পাইছিল লগতে বিচাৰি পাইছিল এলুমিনিয়াম কেলছিয়াম ম্যাঙ্গানিজ সিলিকন এই ধৰণৰ সম্পদ ইতিমধ্যে বিচাৰি উলিয়াইছিল চন্দ্ৰৰ মাটিত সালফাৰৰ কনফাৰ্মেশ্যন অৰ্থাৎ সালফাৰ আকৌ বিচাৰি পাইছে এই সালফাৰৰ সন্ধান দিবলৈ সক্ষম হৈছে সেই প্ৰজ্ঞান ৰ'ভাৰখনত থকা আন এটি যন্ত্ৰ বা পেলোড যাক কোৱা হৈছে APXS বুলি APXS অৰ্থাৎ আলফা পাৰ্টিকল এক্স-ৰে স্পেক্ট্ৰস্কোপ আলফা পাৰ্টিকল এক্স-ৰে স্পেক্ট্ৰস্কোপে এক্স-ৰে ব্যৱহাৰ কৰি সেই তাত থকা যি চন্দ্ৰৰ মাটি সেই চন্দ্ৰৰ পৃষ্ঠত কি ধৰণৰ সম্পদ আছে এইখিনি তথ্য আমাৰ ইছৰো বিজ্ঞানীলৈকে প্ৰেৰণ কৰিছে এক্স-ৰে কৰাৰ লগে লগে মাটি তাত কিছু যেহেতু সেই বিশেষ যন্ত্ৰটো তাত কিছু ৰেডিঅ' এক্টিভ সোৰ্স আছে তাৰ পৰা এক্স-ৰে পাৰ্টিকল ওলায় আৰু সেই এক্স-ৰে পাৰ্টিকল যেতিয়া চন্দ্ৰৰ মাটিত পৰে তাৰ পৰা সেই মাটিৰ সেই তাত থকা এলিমেণ্টসমূহে যি ধৰণে তাত ৰিয়েক্ট কৰে বা যি ধৰণে নিজৰ চৰিত্ৰটো দেখুৱায় সেই হিচাপত ইছৰোৰ বিজ্ঞানীয়ে তাৰ পৰা অনুমান কৰিছে বা নিশ্চিত হৈছে যে চন্দ্ৰৰ মাটিত সালফাৰ পোৱা গৈছে আৰু এইখিনি তথ্যই সালফাৰৰ তথ্যখিনি এই ৰ'ভাৰটোৱে এই প্ৰজ্ঞান ৰ'ভাৰে অহৰহ সংগ্ৰহ কৰি আছে আৰু কেৱল সালফাৰেই নহয় প্ৰজ্ঞান ৰ'ভাৰখনে আৰু কিছু তথ্য আৰু কিছু সম্পদৰ তথ্য ইতিমধ্যে আমাৰ ইছৰোৰ বিজ্ঞানীলৈকে প্ৰেৰণ কৰিছে তাত ইন চিটু অৰ্থাৎ ঠাইতে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা চন্দ্ৰৰ বুকুত এই প্ৰজ্ঞান ৰ'ভাৰটোৱে চলাই গৈ আছে এতিয়া এই APXS নামৰ যিটো ইনষ্ট্ৰুমেণ্ট বা যিবিধ যন্ত্ৰ এই যন্ত্ৰবিধে কেনেকৈ কাম কৰিছে 18 চেণ্টিমিটাৰৰ এই যন্ত্ৰবিধে বিশেষ ধৰণে কাম কৰা এটা ভিডিঅ' ইছৰোৱে আপলোড কৰিছে কেইটামান ছেকেণ্ডৰ সেই ভিডিঅ' আৰু কেনেকৈ কাম কৰে চন্দ্ৰৰ বুকুত কেনেকৈ কাম কৰি আছে সেই ভিডিঅ' ইছৰোৱে আপডেট দিছে APXS আলফা পাৰ্টিকল এক্স-ৰে স্পেক্ট্ৰস্কোপ এই যন্ত্ৰটো তৈয়াৰ কৰা হৈছে ফিজিকেল ৰিচাৰ্চ লেবৰেটৰী আহমেদাবাদত আৰু ইয়াত সহায় কৰিছে আমাৰ স্পেচ এপ্লিকেশ্যন চেণ্টাৰে এই ধৰণে নিজৰ নিজৰ কাম কাজ অৰ্থাৎ প্ৰজ্ঞান ৰ'ভাৰে নিজৰ কামখিনি কৰি আছে চন্দ্ৰবুকত একে ধৰণে বিক্ৰম ল্যান্ডাৰখনেও নিজৰ নিজৰ কাম কাজখিনি অব্যাহত ৰাখিছে মুঠ 5টা কৈ পেলডে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা চলাই হেখিনি তথ্য আমাৰ ইছৰ বিজ্ঞানী লৈকে পঠিয়াই আছে অহৰ আৰু যিখিনি তথ্যই বিভিন্ন নতুন নতুন কথা আমাক সন্ধান উলিয়াবলৈ আমাক কিছু সুবিধা কৰি দিব আৰু বিশেষকৈ এই প্ৰশ্নটো যেহেতু উত্থাপন হৈছে যে চন্দ্ৰৰ দক্ষিণ মেৰু কিহত পৃথক বা চন্দ্ৰৰ দক্ষিণ মেৰু যেহেতু আমাৰ এই বৰ্তমান চন্দ্ৰযানখনৰ বিক্ৰম ল্যান্ডাৰে আৰু প্ৰজ্ঞান ৰ'ভাৰে তাত বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি আছে সেই চন্দ্ৰৰ দক্ষিণ মেৰুৰ মাটি তাত কিহত পৃথক বা আনহান ঠাইত কৈ বিশেষ কি বিশেষত্ব আছে বা বিশেষ তেনেকুৱা কি ধৰণৰ ব্যতিক্ৰম কথা কিছুমান আছে সেইখিনি তথ্যপাতি বৰ্তমান যুগুত কৰি আছে চন্দ্ৰৰ বুকুত আমাৰ এই বিশেষ যন্ত্ৰকেইটাই প্ৰজ্ঞান আৰু বিক্ৰম ল্যান্ডাৰৰ এই যন্ত্ৰকেইটাই আৰু লগতে আৰু কিছু তথ্য বিশেষকৈ এই যে সালফাৰৰ সন্ধান পাইছে সালফাৰৰ সন্ধানে সালফাৰৰ উৎসটো কৰ পৰা সালফাৰৰ উৎস হিয়া কোনোবা আগ্নেয়গিৰিৰ পৰা সৃষ্টি হৈছিল কোনোবা উল্কাই খুন্দৱাৰ পৰা সৃষ্টি হৈছিল নে তাত চন্দ্ৰৰ মাটিত আছিল সালফাৰ এই ধৰণৰ তথ্যপাতিখিনিটো বিশ্লেষণ কৰিবলৈ আমাক সুযোগ দিছে আৰু এই অহৰহ আমাৰ ইছৰৰ বিজ্ঞানীয়ে বৰ্তমান এই যিখিনি তথ্য এই চন্দ্ৰযানে পঠিয়াই আছে ইছৰ লৈকে এই তথ্যপাতিখিনিৰ অহৰহ বিশ্লেষণ আমাৰ বিজ্ঞানীসকলে কৰি আছে অৱশ্যে ইয়াৰ পূৰ্বে লিভস নামৰ যন্ত্ৰটোৱেও প্ৰজ্ঞান ৰ'ভাৰৰ বিভিন্ন ধৰণৰ এলুমিনিয়ামৰ পৰা আৰম্ভ কৰি আইৰণৰ পৰা আৰম্ভ কৰি ম্যাংগানিজ সিলিকনলৈকে বিভিন্ন অক্সিজেন বিভিন্ন ধৰণৰ তাত সম্পদৰ আমাক সন্ধান দিছিল আৰু লগতে লিভস নামৰ যন্ত্ৰটোৱে বৰ্তমান এই প্ৰজ্ঞান ৰ'ভাৰখনে অৰ্থাৎ হাইড্ৰ'জেনৰ সন্ধানো চন্দ্ৰৰ বুকুত কৰি আছে